হেল্ল' গাইজ, আজি এটা নতুন ৰেচিপি লৈ আহিছোঁ আপোনালোকলৈ। আজি বনাম ঢোকলাৰ চব্জি। ঢোকলাটো আমি এনেই খাইছোঁৱেই, কিন্তু চব্জি বনাই খাইছেনে বাৰু? বলকচোন আজি বনাই চাওঁ। তাৰ বাবে বেচন 1 কাপ লৈছোঁ, হালধি নিমখ দিম, কালি জিৰা, অকণমান ধনিয়া পাউডাৰ দিম, অকণকৈ পানী দি এইখিনি ধুনীয়াকৈ মিহলাই বাটাৰ এটা ৰেডি কৰি ল'ম। এটাও লম্চ নথকাকৈ ধুনীয়াকৈ মিহলাই লৈছোঁ। ঘৰত শাক পাচলি নাথাকিলে আপুনি এনেকৈ বেচনৰ চব্জি বনাই খাব পাৰে। ধুনীয়াকৈ মিহলাই ল'লোঁ। ইয়াত মই ইনো, খোৱা ছ'ডা একো ব্যৱহাৰ কৰা নাই, কাৰণ এইখিনি মই চব্জি বনাম। গোটেইখিনি ধুনীয়াকৈ মিহলাই লৈছোঁ। এতিয়া আমি কেক টিন এখন ল'ম, তাত তেল অকণমান ঘঁহি বাটাৰখিনি দি দিম। গোটেই বাটাৰখিনিক আমি দি লৈছোঁ। এতিয়া আমি চচপেনত পানী অকণ বহাই থৈছিলোঁ, গৰম হৈ গৈছে। তাৰ ওপৰত ষ্টেণ্ড এখন দি আমি কেক টিনটো বহাই অলপ সময় ঢাকি ৰাখিম। এয়া দেখিছেনে, আমাৰ ঢোকলাখিনি বনাই ৰেডি হৈ গ'ল। এইখিনিক আমি পিচ পিচকৈ কাটি লৈছোঁ। এতিয়া কেৰাহীত মিঠাতেল দি গোটেইখিনিক ভাজি ল'ম। ৰঙাকৈ ভাজি উলিয়াই ল'ম। আমাৰ ভজা হৈ গৈছে। এতিয়া কেৰাহীত তেল দিম, গোটা জিৰা এচামুচ, শুকান জলকীয়া 2টা দি লৈছোঁ। এতিয়া পেষ্ট কৰি থৈছিলোঁ পিঁয়াজ, নহৰু, আদা, এইখিনি পেষ্ট কৰি থৈছোঁ। হালধি দিম, ধনিয়া এচামুচ, কাশ্মীৰী লাল মিৰ্চ, গৰম মছলা এচামুচ দি ধুনীয়াকৈ মিহলাই ল'ম। সোৱাদ অনুসৰি নিমখ দিম, পানী অকণমান দি মছলাখিনিক ভাজিম। গোটেই মছলাখিনিক আমি ভাজি ল'ম। এয়া মছলাখিনি ভজা হৈ গৈছে, দেখিছেনে তেল ওপঙি আহিছে। এতিয়া আমি ভাজি থোৱা বেচনৰ টুকুৰাখিনি দি দিম, দি এইখিনি ধুনীয়াকৈ ভাজিম। এইখিনি আমাৰ ভজা হৈ গৈছে। এতিয়া অকণমান পানী দিম। ধুনীয়াকৈ মছলাখিনি ভজা হ'ল। এতিয়া পানী দি এইখিনি আমি অলপ সময় উতলিব দিম। এনেকৈ আপোনালোকেও বনাই খাই চাব পাৰে, খাবলৈ সঁচাকৈ খুব টেষ্টি হয়। চব্জিখিনি আমাৰ হৈ গৈছে। এতিয়া ওপৰত ধনিয়া পাত অকণমান দি চব্জিখিনি আমি নমাই লৈছোঁ। চব্জিৰ ৰংখিনি দেখিছেনে, কি ধুনীয়া লাগিছে। মোৰ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে, লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব।